এওঁলোক কঁঠাল চোৰ নহয়, নেটৱৰ্ক খেপোৱা নাই। হেল্ল' হেল্ল' কথা শুনি নাপায়? অ' হেল্ল' শুনি পাইছে নাই? অ' মই গছৰ ওপৰত দি আছোঁ, আৰু আকৌ ওপৰলৈ উঠি ল'ম তেতিয়া পাম চাগে, ৰ'ব। ডিজিটেল ইণ্ডিয়াই ঢুকি পোৱা নাই তেওঁলোকক। অ' নেটৱৰ্ক নাই, নেটৱৰ্ক নেটৱৰ্ক নাই। 2G, 3G, 4G পিছত এতিয়া চলি আছে 5G যুগ। প্ৰায় সকলোৰে হাতে হাতে 5G মোবাইল। শিখৰ এপেকেট খালেও পইচা দিয়া গুগল পে' ফোনপে'ৰ দ্বাৰা, কাৰণ এয়া ডিজিটেল ইণ্ডিয়া। আৰু ডিজিটেল ইণ্ডিয়াৰ যুগত এখন গাঁৱৰ লোকৰ হৈছে এতিয়া বিড়ম্বনা। গাঁওখনত 5G দৌৰাৰ কথা 2G নেটৱৰ্ক বিচাৰিলেও দেখিবলৈ নোপোৱাৰ নিচিনা। হয়, আমি মৰাণৰ খোৰাং গৰৈমাৰী গাঁৱৰ কথা কৈছোঁ। অভিযোগ অনুসৰি গাঁওখনৰ ৰাইজে ফোন এটা কৰিবলৈ হ'লে গছৰ ওপৰত উঠিব লাগে, কাৰণ তলত নেটৱৰ্কেই নাথাকে। ৰাইজে ৰিচাৰ্জ ঠিকেই কৰে, সেয়া অবাবতে কিন্তু নষ্ট হৈ যায়। ৰাইজে নেটৱৰ্ক সেৱা উন্নত কৰিবলৈ বাৰে বাৰে আবেদন জনাই আহিছে যদিও কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ টেলিকম কোম্পানীসমূহৰ বিৰুদ্ধে। ডিব্ৰুগড় জিলাৰ খোৱাং গৰৈমাৰী গাঁও নিবাসী আমি, আৰু আমাৰ নেটৱৰ্কৰ ইয়াত বহুত ইছ্যু আছে, নেটৱৰ্ক প্ৰব্লেম আছে। আমি মানে আপোনাৰ ফোন কৰিবলৈও অসুবিধা, আৰু কিবা আমি অনলাইন যদি কিবা কোচিং লওঁ বুলি ভাবোঁ তেতিয়াও আমাৰ বহুত অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। আমাৰ মানে এতিয়া যাওক যিটো সময়ত 5G নেটৱৰ্ক চলি আছে, সেই সময়ত আমাৰ ইয়াত 4G নালাগে, 3G ভালকৈ হয়তো নাপায় মানে নেটৱৰ্ক। আৰু আমাৰ কাষতে LP স্কুল আছে, আজিকালি চব ডিজিটেলাইজ হৈ গ'ল আৰু সকলো বস্তু আমি ফোনৰ পৰা আপলোড কৰিব লাগে, সেইবিলাক ধৰণৰ আমাৰ অসুবিধা বহুত সন্মুখীন হ'বলগীয়া হয়। আৰু আমি এখন এপ্লিকেশ্যন দেখাইছোঁ, আমি MLSRৰ যোগেদি মানে MLSRএ ফৰৱাৰ্ড কৰি দিছিলে DC কোৰ্টলৈ, আমি তেখেতলোকৰ লগতো যোগাযোগ কৰিলোঁ কিন্তু তেখেতলোকৰ ফালৰ পৰা একো মানে পদক্ষেপ লোৱা নেদেখিলোঁ। হয় হয়, গছত উঠি কথা পাতিবলগীয়া হৈছে মানে আমি তলততো নেটৱৰ্ক নাপাওঁৱে। ইমাৰ্জেঞ্চি কোনোবাই যদি ফোন এটা কৰে আমি হয় গছৰ ওপৰত উঠিবলগীয়া হয়, নহ'লে মথাউৰি একেবাৰে ওপৰলৈ যাবলগীয়া হয়, তথাপিও আপোনালোকে দেখিছে ভালকৈ শুনি নাপাওঁ কথাবোৰ। কোম্পানীসমূহলৈ এইটোৱেই অনুৰোধ যে চৰকাৰেতো এতিয়া কৈ থাকে ধৰক সাৰ্বজনীন উন্নয়নৰ কথা কৈ থাকে, তো সাৰ্বজনীন উন্নয়নত মই ভাবোঁ এইটো এটা চাগে এইটো এটা কাম হ'ব যদি চৰকাৰে আমাৰ ল'ৰাখিনিলৈ কৈ দিয়ে, কাৰণ আগন্তুক বহুতো নিযুক্তি পৰীক্ষা আহি আছে। নিযুক্তি পৰীক্ষাৰসমূহ মানে অফলাইন কোচিং ল'বৰ কাৰণে আমাৰ ইয়াত কোনো সুবিধা নাই, আমাৰ খোৱাঙত বা মৰাণতো তেনেকুৱা ধৰণৰ নাই। এতিয়া ধৰক আমাৰ গাঁৱৰ মানে মানুহবোৰ ইমানো উন্নত নহয় যে আমি বাহিৰত ক'ৰবাত থাকি পেলাই মানে কোচিং এটা ল'ব পাৰিম। তো অনলাইনত কিছুমান বস্তু প্ৰভাইড কৰা হয়, সেই বস্তুবোৰ চাই পেলাই প্ৰিপেৰেশ্যন কৰিবলৈও আমাৰ মানে কোনো সুবিধা নাই। আৰু আজিকালিতো কলেজবিলাকতো বহুতো মানে অনলাইনতে কাম হয়, তো সেইবোৰ কৰিবলৈও আমাৰ ঘৰত মানে কোনো ফালৰ পৰা সুবিধা নহয়। ডিজিটেল ইণ্ডিয়াক লৈ মানে কি ক'ম, ডিজিটেল ইণ্ডিয়াৰতো এইটো আমাৰ এটাতো এইটো দেখিছে নমুনা। তো আমি দেখা ফালৰ পৰাতো ডিজিটেল ইণ্ডিয়াৰ একো এটা মানে উন্নয়ন হোৱা দেখাই নাই। তো মই মোৰ ঘৰখনৰ মোৰ জেগে ঠাইডোখৰে যদি উন্নয়ন নেদেখোঁ তেতিয়াহ'লে মই কেনেকৈ ডিজিটেল ইণ্ডিয়া বুলি ক'ম। মৰাণৰ খোৰাং গৰৈমাৰী গাঁওবাসীয়ে নহয়, অসমৰ বহু গাঁৱত নেটৱৰ্ক বিচাৰি নোপোৱাৰ অভিযোগ উত্থাপন হৈ আহিছে। আপোনাৰ অঞ্চলৰ নেটৱৰ্ক কেনেকুৱা কমেণ্ট যোগে জনাবলৈ নাপাহৰিব। মৰাণৰ পৰা যোগান্ত দেহিঙীয়া, অসম লাইভ 24।